বহুত ডাঙৰ মন্দিৰ আৰু ইয়াতে বহুত কুকুৰ বহুত আছে। মিনিমাম কুকুৰ মিনিমাম আপোনালোকৰ আছে ইয়াতে 20-25টামান কুকুৰে আছে। তো 20-25টামান কুকুৰে আছে, তো যিমান নহ'লেও ভয়ো লাগিছে, আজি ভুকিছে অলপ। আহিলোঁ ইয়াতে চালোঁ আৰু ভিতৰৰখিনি মই দেখাব নোৱাৰিলোঁ, কাৰণ ভিতৰৰখিনি দেখাবলৈ ভিডিঅ' কৰিব নিদিয়ে, পাৰ্মিশ্যনটো নাই। যিহেতু বাহিৰ দেখালোঁ আৰু ভিতৰত গ'লোঁ, সেৱা কৰিলোঁ, এতিয়া ওলাই আহিছোঁ বাহিৰত, মেইন গেটত যাম সেইফালে। তো ইয়াতে কুকুৰ আছে, বহুত ভাল লাগিছে, কুকুৰ বহুত ডাঙৰ ডাঙৰ কুকুৰ হয়। তো ভাল লাগিছে, মন্দিৰখনো বহুত ধুনীয়া মন্দিৰ হয়, মই দেখুৱাই আছোঁ মন্দিৰ আৰু। তো ভিতৰখিনি খালি দেখাব নিদিলে, ভিতৰত কেমেৰা কৰা বন্ধ আছে বুলি ক'লে, তো সেইটো কাৰণে আহিছোঁ ইয়াতে, বাহিৰতে অলপ দেখাইছোঁ। আৰু মই দেখাই দিছোঁ, গেট হ'ল এয়া, মেইন গেট হৈছে লিডুৰ বুদ্ধ মন্দিৰ। তো মই কুকুৰখিনিক আকৌ এবাৰ দেখাই দিছোঁ, ভাল লাগিছে, বহুত নোম থকা কুকুৰ হয়। এয়া হৈছে কুকুৰ, বহুত কুকুৰ আছে ইয়াতে আৰু বহুত ধুনীয়া ধুনীয়া কুকুৰ হয়। ভয়ো লাগিছে অলপ ওচৰত যাবৰ কাৰণে, নাকামে মূৰ্তিক কৈছে, হ'লেও বিশ্বাস কৰিব নোৱাৰি, ভয় লাগে যিহেতু অচিনাকি মানুহ ন। ফূৰ্তি কৰি আছে পূৰা, ভাল লাগিছে, যথেষ্ট ভাল লাগিছে। মই এতিয়া বুদ্ধ মন্দিৰৰ আৰু এটা পাৰ্ট আছে, তাতে সোমাই যাব চেষ্টা কৰিছোঁ। চ' যাওঁ, সোমাই যাওঁ ভিতৰলৈ, গেট হৈছে এয়া। তো ভাল লাগিছে, ইমান ধুনীয়া লাগিছে মন্দিৰখন, আহিলোঁ, ভাল লাগিলে, লগৰখিনিয়ে দেখাইছে। আৰু ইফালে নদী আছে বুলি কৈছে, তালৈও যাম। আৰু ফাৰ্ষ্ট টাইম মই ইয়াৰ ভিতৰতে একপাক ঘূৰি আহোঁ বুলি ভাবিছোঁ। চ' গাইজ লেটছ গ', আমি একবাৰ ঘূৰি আহোঁ ভিতৰখিনি। আছে আমাৰ তাতে বান্দৰ ধৰ তেনেকৈ থাকে, ইয়াতে কুকুৰ আছে, আৰু তাৰ কুকুৰখিনিও বহুত ধুনীয়া ধুনীয়া নোম থকা কুকুৰ। সেয়া হৈছে এইপিনে মন্দিৰ, সেয়া তাত যাব নোৱাৰি কাৰণ তলা মাৰি থৈছে, এতিয়াতো তলাটো খুলিব নোৱাৰে, বন্ধ কৰা আছে বুলি কৈছে, তো পাছত খুলিব কেতিয়াবা। চ' তালৈ যাব সোমাব নোৱাৰিলোঁ মই। সেয়া আৰু এয়াই হৈছে আমাৰ বুদ্ধ মন্দিৰ। চ' গাইজ নাজানো কেনেকুৱা পালে, যিমানখিনি পাৰিলোঁ মই দেখাব চেষ্টা কৰিলোঁ, দেখুৱাই আছোঁ। তো কেনেকুৱা লাগিছে মোৰ ভিডিঅ'খিনি চাই, আৰু মন্দিৰখন চাই কেনেকুৱা লাগিলে, বাট আপোনালোকে মোৰ কমেণ্ট বক্সত জনাব বুলি মোৰ আশা থাকিল। আৰু মই নাজানো, মই ইমান ভালকৈ বাট ভিডিঅ' বনাব নাজানো, ফাৰ্ষ্ট টাইম মানে কৰিছোঁ, বাট কি হৈছে নাজানো। চ' যিমান পাৰিছোঁ মই ভিডিঅ' কৰিব চাইছোঁ, দেখাবলৈ চাইছোঁ বস্তু। চ' যদি ভাল হৈছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ কমেণ্ট বক্সত জনাই দিব প্লিজ। তো গাইজ বাই বাই, আজি বুদ্ধ মন্দিৰ ইমানটা সামৰণি মাৰিছোঁ, বাই বাই।